তিন নম্বর প্রশ্ন ভাবি চিন্তি উত্তর দিবা ধনঞ্জয়, এইবার তিন নম্বর প্রশ্ন। বনৰ ৰজা সিংহ বিক্ৰমেই বিশাল, আৰু কিন্তু পখুৰী ভিতৰত শিয়ালেই ধূৰ্ত, আৰু সেই শিয়াল ধূৰ্তটোক বনৰ ৰজা সিংহ দুটাই গাড়ীত উঠাই টানি টানি লৈ গৈ আছে, আৰু মাজে মাজে কিন্তু সেই সিংহ দুটাই শিয়ালটোক প্ৰভু প্ৰভু বুলি প্ৰণামো জনাই গৈ আছে। ইয়াৰ উত্তৰ কি হ'ব ধনঞ্জয়, কোৱা ধনঞ্জয় ইয়াৰ উত্তৰ কি হ'ব? তেতিয়াও কিন্তু অৰ্জুন একেবাৰেই নিমাত। হে ভগৱান, এয়া মই কি দেখিছোঁ, এতিয়া মোৰ কি হ'ব? তিনিটা প্ৰশ্ন দেখোন মই এটাৰো উত্তৰ দিব নোৱাৰিলোঁ। এতিয়া দেখোন মই বন্দী হৈ থাকিব লাগিব। মোক ৰক্ষা কৰা ভগৱান, মোক ৰক্ষা কৰা। হো হাই রে হা, ওই
দাদা দাদা কি হয়ে আছে জানে দাদা? বন্দী হয়ে আছে ধনঞ্জয়, প্রভু কৃষ্ণহে রক্ষা করিব পারিব। অ দাদা, হ কৃষ্ণ বিনে আমার ঐ আও নাহি কেনি সার, হুনা দাদা যুধিষ্ঠির মুক্তি হে
কৈছা বোপা, একলি বোলে কলি বোলে মিছা তেমু কিয়নো দুখিছা? এই বোপা, প্ৰতিজ্ঞাত বন্দীহি, প্ৰতিজ্ঞাত বন্দীহি। বোপা, গতিকে তোকো কলো বোপা, এ তিনি প্রশ্ন সুধিম মই অশুদ্ধ উত্তর, আর যদি উত্তর দিব নোৱাৰা নহয় তেনেহলে অর্জুনৰ নিচিনাকৈ তয়ো বন্দী হব লাগিব। আহ বোপা, অ উত্তর দিব নোৱাৰিলে, আৰু তেতিয়া শ্ৰীকৃষ্ণই লগে লগে কৈছিল, আৰু তেতিয়া শ্ৰীকৃষ্ণই লগে লগে কৈছিল, অ কৃষ্ণই বোলে, কৃষ্ণই বোলে কি প্ৰশ্ন সুধিবি তই মোক, তাৰ উত্তৰ আগতেই, তাৰ উত্তৰ আগতেই দিম মই তোক, তাৰ উত্তৰ আগতেই প্ৰথম প্ৰশ্ন, প্ৰথম প্ৰশ্ন এইটোৱেই নাছিল নে? কোনে ক'ব পাৰিব বাৰু প্ৰথম প্ৰশ্নটো কি কৰিছিলে? কোনে ক'ব পাৰিব? একো নাই, জোৰত কৈ দিয়ক। হয়, প্ৰথম প্ৰশ্নটো কৰিছিলে যে একগল পানীত নামি থাকিও। আচলতে মই কথাটো এইকাৰণেই সুধিছোঁ, আপোনালোকে ইমানবোৰ মানুহৰ মাজত আমাৰ নামটো আপোনালোকে কিমান দূৰ গুৰুত্ব দিছে, সেইকাৰণে মই কথাটো সুধিছোঁ। কিন্তু ধন্যবাদ ক'ব পৰাৰ বাবে। হয়, প্ৰথম প্ৰশ্নটো কৰিছিলে যে একগল পানীত নামি থাকিও সেই মানুহজনে কিয় পানী পানী বুলি চিঞৰি আছিল নহয় জানো? তেনেহ'লে এক নম্বৰ প্ৰশ্নৰ উত্তৰ শুনক নামধৰ্মী সুধিগণ, এই কথা মই কোৱা নাই, শাস্ত্ৰই কৈছে। এই কলিৰ যুগত, বৰ্তমান কি যুগ চলি আছে? কলিৰ যুগ নহয় জানো? এই কলিৰ যুগত মানুহৰ গল গুড়লৈকে ধন আহিব, গল গুড়লৈকে ধন আহিব, তাৰ পাছতে কি ক'ব? মোৰ একোৱেই নাই, হয়নে? সেইকাৰণে কৈছে যে কলিৰ যুগত মানুহৰ যত ধন হ'ব তথাপি কিন্তু এই মনৰ পৰা আক্ৰোশ নাযাব। আৰু কি জানে? ধন ধন কৰি সি মৰে কষ্ট খাই, আৰু ধন ধন কৰোঁতে তাৰ গৃহ অকাল যায়। এক নম্বৰ প্ৰশ্ন উত্তৰ বুজি পালে? পাইছে? তেনেহ'লে এতিয়া কওঁ দুই নম্বৰ প্ৰশ্নটো কি আছিলে। হয়, দুই নম্বৰ প্ৰশ্নটো আছিলে যে এটা দঁতাল হাতীৰ কাণত ধৰি এজনী সামান্য মাইকী মানুহে খেল দেখুৱাই আছিল নহয় জানো? তেনেহ'লে দুই নম্বৰ প্ৰশ্নৰ উত্তৰটিও শুনক নামধৰ্মী সুধিগণ, এই কথা মই কোৱা নাই, শাস্ত্ৰই কৈছে। এই কলিৰ যুগত নাৰীৰ কথা মতে পুৰুষে সদায় উঠ ব, উঠ ব, উঠ ব। বা তিৰিকেইটাৰ বিৰাট ভাল লাগছে, চাবৰি মাৰিব গৈছে। নাৰীৰ কথা মতে পুৰুষে সদায় উঠা বহা কৰিব, আৰু এদিন নাৰীয়েই গৈ ৰাজপাত ল'ব। সেই বুলি আকৌ সকলো পুৰুষ নহয় দেই, কিছুমান নোহোৱা থাকবও, পিতপিতে খঙত বক্ষা দিয়ে বাপেকে মঞ্চৰ ওপৰত। সেইকাৰণে কৈছোঁ যে কিছুমান কিছুমান পুৰুষে নাৰীৰ কথামতে উঠা বহা কৰিব, আৰু এদিন নাৰীয়েই গৈ ৰাজপাত ল'ব। এতিয়া চাওকচোন, আজি আপোনালোকে চাওঁ এই অনুষ্ঠানখনত, ইমান ডাঙৰ অনুষ্ঠানখনত ইমানবোৰ মানুহৰ ভিতৰত বেছিকৈ মানুহ মহিলা আছেনে পুৰুষ আছে? আ হাত দাঙি দিয়ক, কিমান আছে? আ মহিলা আছে, দস্তুৰমত আমাৰ পাৱাৰ আছে ন? সেইকাৰণে কৈছে কলিৰ যুগত সকলো নাৰীৰেই ৰাজত্ব চলিব, আৰু কলিৰ যুগত এনেকুৱা কিছুমান নাৰী ওলাব, কম নে নকম? কওক, কওঁ, কোনেও বেয়া নাপায়তো? এওঁলোকে কওক কওক মাচি, এইবাৰ এওঁলোকক কওঁ ৰচোন।